ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? হয়তো ভাল, মোৰো ভাল, বেয়াৰ মাজত দুয়োটাৰ মাজতে চলি আছে। আৰু বহুত দিনে ভিডিঅ' দিব পৰা নাছিলোঁ, মানে আমাৰ মা ঢুকাইছিলে আৰু আইতাজনী ঢুকাইছিলে, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। বৰষুণ নাই নাই, ইমান গৰম, মানে ঘামিছে, মোৰ একদম ঘামিছিলে, ভৰ্তি হৈ যে থাকিব নোৱাৰা অৱস্থা হৈ গৈছে। ফাইনেলি বহুত দিনৰ এয়া দেখিবলৈ পাইছে, ইমান মৰম লগা বৰষুণৰ টোপাল। আজি একদম দেহাটো ঠাণ্ডা পৰি গৈছে, বৰষুণৰ হাত ৰৈ আছিলোঁ, ধূলি মাকতি সকলো নাইকিয়া হৈ গৈছে, ধুনীয়াকৈ ঠাণ্ডা লগাইছে। এতিয়া অকণমান ষ্টাইল কৰি লওঁ, যিহেতুকে বাহিৰত ওলাই দৰকাৰ এটা আছিলে, যিহেতুকে সেইবাবে বাহিৰলৈ ওলাই যাওঁ। আজি ঠাণ্ডা পৰিছে বাবে এনেকৈ ওলাই যাম, ৰ'দৰ বাবে মই ওলাব পৰা নাছিলোঁ। গুৱাহাটী আহি যিহে বেমাৰত পৰিলোঁ ন, ইমান গৰম অকণমান ভাল পাইছোঁ যিহেতুকে, সেইবাবে ওলাই যাম। জেগাটো আপোনালোকক দেখুৱাম, লিপষ্টিক লাইনাৰ লৈ একদম ষ্টাইল কৰিহে ওলাই যাম আৰু, চাব হা। বৰষুণখিনি কমিলে বাবে মই ওলাই আহিলোঁ, এয়া খোজকাঢ়ি গৈ আছোঁ বাছষ্টপলৈ। এয়া মই বাছত উঠি গৈ আছোঁ, ইমানে যাম গুৱাহাটী। এয়া মই গৈ আছোঁ এথেনিয়ান চেলুন একাডেমী। আগতে যিহেতুকে মই মেকআপৰ কোৰ্চটো ইয়াৰ পৰাই কৰিছিলোঁ, সেইবাবে মই এতিয়া হেয়াৰৰ কোৰ্চটো ইয়াৰ পৰাই কৰিম বুলি আজি এডমিশ্যনৰ কাৰণে মই ইয়ালৈ আহিলোঁ।